বিনা পানীৰ শোভাযাত্ৰাত আমি অংশগ্ৰহণ কৰি আছোঁ আৰু এতিয়া বিশাল নগাঁৱৰ মাজেদি যিটো শোভাযাত্ৰা গৈছে তাৰ মাজত এক্সকিউজ মি সোমাই পৰিছে। উৰুলি এটা দিয়ক, উৰুলি উৰুলি এটা দিয়ক সবে। পূজা আহি আছে আৰু পূজা মণ্ডপবোৰত ভাঁহি উঠা এটা নাম, পূজাৰ নাম এটা আমি শুনিম, আয়তী গীত ন। দুৰ্গা দুৰ্গা বুলি যিটো স্মৰে কবাৰে সহস্ৰয়া পদে তাক কি কৰিব পাৰে, দুৰ্গতি নাহিনী দুৰ্গা দুখ বিনাশিনী দুখ নাশ কৰা দুৰ্গা ভৈৰৱী ভৱানী, দুৰ্গা পদে নৌকাখনি হৃদয়তে স্মৰে আপদ কুম্ভীৰে ভয়ে সমুদ্ৰত তৰে। বাইদেউ ভাগৰ লাগিছে নেকি? শোভাযাত্ৰা বুলিহে, শোভাযাত্ৰা বুলি কিমান বছৰ হ'ল? ডেৰশ বছৰ, বহুত দিনৰ অসমৰ প্ৰথম নাট্য মন্দিৰ বুলি কয়, হয় হয় নাট্য মন্দিৰ, অসমৰ প্ৰথম নাট্য মন্দিৰ। আপোনালোকে ভাগৰ লাগিছে নেকি? নাই লগা ন, এই পৰিৱেশটো আমি দেখুৱাই আছোঁ। অসমৰে প্ৰথম নাট্যমঞ্চ ৰূপে, অসমৰে প্ৰথম নাট্যমঞ্চ ৰূপে খ্যাতিৰ কীৰ্তি পিন্ধিলা নানা জাতি উপজাতিক সৃষ্টিৰে মেৰাই সবাকে কৃষ্টিৰে বৰিলা। মধ্যমণি নগাঁও ৰাজপথত এতিয়া উপস্থিত আছোঁ আৰু 37 নং ৰাষ্ট্ৰীয় ঘাইপথৰ ওপৰেৰে এক্সকিউজ মি গতি কৰিছোঁ। খুব সুন্দৰ শোভাযাত্ৰা হৈছে কিন্তু ইয়াৰ মাজত পূজাৰ চৰ্চা চলিছে আৰু নৱৰাত্ৰিৰ এই শুভক্ষণতেই মাংগলিক ধ্বনি বাজি উঠিছে নগাঁৱৰ 37 নং ৰাষ্ট্ৰীয় ঘাইপথত আৰু সকলো লোকে লোকাৰণ্য হৈ পৰিছে এই ৰাজপথ। প্ৰতিমাতে প্ৰাণ প্ৰতিষ্ঠাৰে জিলিকিছে গোসানী, আহা সবে মিলি পূজো চৰণতে ভকতিৰে বিনা পানী। আপুনি কৈ দিয়ক বা বা কেনে মজা, আমি খাম জেলেপী ভজা, বা বা কেনে মজা, আমি খাম জেলেপী ভজা।
আপুনি কৈ থাকে বা বা কেনে মজা, আমি বা বা কেনে মজা, পূজাত খাম জেলেপি ভজা কৈ দিয়া, পূজা বুলি কেইটা লিপষ্টিক লোৱা হৈছে এতিয়ালৈকে লোৱা নাই, ল'ব লাগিব, এতিয়ালৈকে লোৱা নাই ন, আহক আহক, কেনেকুৱা লাগিছে পূজা? খুব ভাল লাগিছে, ভাল লাগিছে, এনেই কেতিয়াবা এনেকে ৰাজপথেদি খোজকাঢ়ি হয়? এইবাৰ ফাৰ্ষ্ট টাইম আহিছোঁ। পূজা আহিছে আৰু ন, আচ্ছা পূজা বুলিলে পূজা এতিয়া আজিৰ পৰা আৰম্ভ, গতিকে এই দিনকেইটা বিশেষকৈ কি কি কৰি থকা হ'ব, মানে কামবিলাক কি হয় পূজা কেইদিনত? এই ঘূৰা ফুৰা, ঘূৰা ফুৰা হয়, খোৱা লোৱা, খোৱা কি বিশেষ মিঠাই কি আছে পূজা? জেলেপি আৰু খায়, জেলেপি, জেলেপি খাই ভাল লাগে। বাইদেউ কেনেকুৱা লাগি আছে আজি? ভাল লাগিছে, বঢ়িয়া লাগিছে, আমি বিনা পানীৰে মানুহ, গতিকে খুবেই ভাল। পূজা আহিলে আপোনাৰ কেনেকুৱা লাগে? একে গা ৰাই যায় কৰে, বাহ বাহ ৰাই যায়। আৰু এনে মিঠাই চিঠাই খাব খাব পৰা হৈ আছে এতিয়া? একদম যিমান দিয়ে ৰাইজে তিমানে খাব পাৰি। এতিয়া খোজকাঢ়ি ভাগৰ লগা নাই আৰু? নাই লগা, কাৰণ পূজা আহিছে। পূজা আহিছে, পূজা পূজা লাগিছে গাত কৈ দিয়ক, লাগিছে পূজা পূজা লাগিছে গাত, মজা পূজা পূজা লাগিছে গাত, চবৰ চবৰে পূজা লাগিছে, পূজা লাগিছে নে নাই? লাগিছে, দেখাটো লাগিছে পূজা পূজা লাগিছে নিচিনা। আচ্ছা পূজা জেলেপি কিমান খোৱা হয়, মানে ধৰক এতিয়া ষষ্ঠীৰ পৰা নৱমী দশমীলৈকে? আৰু এটা কথা আমাৰ ৰাইজে চবেই জানিব বিচাৰে, পূজাত বোলে বহুত বিউটি পাৰ্লাৰত ভিৰ হয়, এইটো কিয় হয় বাৰু? সাজিব বিচাৰে চবেই, এনে বেয়া হৈ থাকে নেকি দেখিবলৈ? এনে বেয়া নহয়, পূজাত কোনোবাই চোৱাটো বিচাৰে, আৰু অকণ ধুনীয়া হ'বলৈ বিচাৰে, মানে বিউটি পাৰ্লাৰ ধুনীয়া কৰিব পাৰে আৰু, মানে সেইটো সেইটো বিশ্বাস আছে কাৰণেতো যায় তালৈ। তাতে ভগৱানক ভগৱান থাকে নেকি, মানে ধুনীয়া কৰি দিয়ে যে তেনেকুৱা? ভগৱান নাথাকে, পাৰ্লাৰৰ মানুহজনীয়ে যিমান পাৰে চেষ্টা কৰে ধুনীয়া কৰিবলৈ, সেইটো কাৰণে যায় তালৈ। ধন্যবাদ ধন্যবাদ। প্ৰতিনিতে বিনা পানীৰ পূজা বেদীত ভাহে পূজাৰ ধ্বনি, শত শত ভক্তৰ অভিলাষে লৈ যায় মনত শান্তিৰ বাণী, বিনা পানী, বিনা পানী, তুমি বিনা পানী, তুমি বিনা পানী, বিনা পানী, বিনা পানী, তুমি বিনা পানী। এক্সকিউজ মি, কথা বতৰা চলি আছে, এটা কওকচোন বাইদেউ পূজা আহি আছে, কেছা লাগা হে? আচ্ছা লাগ ৰহা হে, বিনা পানী কা ডেট তো তাল হো গয়া, হম লোগো বহুত আচ্ছা লাগ ৰহা হে। হ্যাঁ মা দুর্গা জব ধরতী পে আতে হে তব কেছা লাগতা হে আপকা মন? বাহ বহুত আচ্ছা লাগতা হে, পুরা নাচনে কা মন কাটা হে কিয়া? হ্যাঁ পুরা সেসা হো যায় হে না, ডান্স বগেরা হো জানে চাহিয়ে না, একদম খুশ হো জাতে হে। হ্যাঁ এসা এসা এসা, মজা মজা মজা, এটো হইছে, এটো হইছে আমার পূজার নাচ। আচ্ছা ঘুরুন এখানে, নমতাকে ৰভা ঘৰ মানুহেৰে ভৰিল, তাৰপিছত বিয়াৰ পাছত কইনাজনী পানীত পৰি মৰিল, কোন বা কি? দুৰ্গা মা। অঁ দুৰ্গা মায়ে হাতচাপৰি বজাই দিয়ক ইয়াতে। দুৰ্গা মা কি বাৰু ঠিকে আছে, বিশ্বকৰ্মাই কি বুলি কৈ দিয়ে যে সেইটো কি হয়? সেইটো ভুল হৈ যায়, বাবা কৰিব লাগে, বিশ্বকৰ্মাই কি বুলি যি নহওক, বাৰ মাহত আমি প্ৰতি মাহে পূজা অৰ্চনা চলি থাকে, কিন্তু দুৰ্গা পূজা কিন্তু বিশেষ, ৰামে কৰিছিলে শৰৎকালৰ এই দুৰ্গা দেৱীৰ লগত থকা অসুৰটোৰ নাম কি আপুনি জানে? মহিষাসুৰ তুমি বিনা পানী, তুমি বিনা পানী। কেনেকুৱা লাগি আছে আজি আপুনি কৈ দিয়ক এবাৰ? বঢ়িয়া লাগি আছে, বঢ়িয়া বঢ়িয়া, 150 ইয়াৰ্ছ বঢ়িয়া লাগি আছে। এই দুৰ্গা মাৰ জয় বুলি চবেই কয়, মহিষাসুৰৰ জয় বুলি কোনেও নকয়, কিয় নকয়? জয় ধন্যবাদ, কেনেকুৱা লাগিছে? ভাল লাগিছে, ভাল লাগিছে, ভাল লাগিছে। কওক কওক কিবা এটা ক'ব, খোজকাঢ়ি কেনেকুৱা লাগিছে? ভাল লাগিছে। আচ্ছা পূজাটো আহি গ'ল আৰু আজিৰ পৰা? হয় আজিৰ পৰা একদম, কালিৰ পৰা নৱৰাত্ৰি পৰিব, নৱৰাত্ৰি পূজা হয় কালিৰ পৰা, কালি মানে 9 দিনত আৰু আমাৰ দশমী পৰিব। টুপিটো মই অলপ দেখুৱাই দিম, এইটো বিশেষ টুপি, এইটো হৈছে নেপালী সম্প্ৰদায়ৰ লোকসকল আজি পূজা বুলি ওলাই আহিছে, ভাল লাগিছে আজি এই প্ৰাক মুহূৰ্তত আহোঁতে ভাল লাগিলে,
আমি নেপালী সম্প্ৰদায় সব মানুহ গোৰ্খা বুলি আহিছোঁ, সেইটো আমি টপিটো পিন্ধি আহিছোঁ। ৰাষ্ট্ৰীয় পথত ৰাম গায় শ্যাম গায় বনেই মা বনেই মা ৰাধিকা লাই সমজি মনেই মা হে কৃষ্ণ গায় বনেই মা বনেই মা ৰাধিকা লাই সমজি মনেই মা কৃষ্ণজী কো জন্ম ভয় কারাগাৰ ভিতর কৃষ্ণর জন্ম হয়েছিল কারাগাৰ ভিতর মাতা পিতা খুশি ভয়ে দেখন পাউদ পুত্র কৃষ্ণ গায়ে বনেই মা বনেই মা রাধিকালাই সমজি মনেই মা হে কৃষ্ণ গায়ে বনেই মা বনেই মা রাধিকালাই সমজি মনেই মা ভাদৌ মহিনা কৃষ্ণ পক্ষ অষ্টমী কো রাতমা ভাদৌ মহিনা কৃষ্ণ পক্ষ অষ্টমী কো রাতমা কৃষ্ণজী কো জন্ম ভয় দৈব কি কো কখমা কৃষ্ণ গায়ে বনেই মা বনেই মা রাধিকালাই সমজি মনেই মা কৃষ্ণ গায়ে ধন্যবাদ জানাইছো। আৰু এবাৰ বিহুৰ ঢোলত বাজি আছে ইয়াতে পূজাত সকলো সংস্কৃতিৰ সমন্বয়ে বিহুৰ ঢোল বাজি এটা ধুনীয়া ঢোল আৰু নাচ নগাঁও মহাবিদ্যালয়ৰ সন্মুখ পাইছোহি পূজাক আদৰি আদৰি আৰু এয়া ৰাজপথত বিহু নৃত্য কলিয়া ডাঁৰে কান্দে হুৰে হুৰাই কান্দে হুৰে হুৰাই কান্দে হুৰে হুৰাই হালুৱাৰে মুখলৈ হালুৱাৰে মুখলৈ চাই মাতো মাতো বুলি মাতিব পৰা নাই মাতিব পৰা নাই মাতিব পৰা নাই তোমাৰে ঐ ঘৰলৈ লাগিছে ৰঙে গালে খানিও ৰঙে গালে খানিও কে লৈ নুহু লাগিছে কে লৈ নুহু লাগিছে নগাঁৱত পূজাৰ পৰিৱেশ নগাঁৱত পূজা আহিছে আৰু পূজাক আদৰিছে ৰাইজে গতিকে এটা খুব সুন্দৰ পৰিৱেশেৰে ভিডিঅ' জাৰ্ণেলিষ্ট জ্যোতিষৰ সৈতে মই খোজকাঢ়ি আছোঁ এক্সকিউজ মি লৈ মানুহ বহুত আছে আৰু আমি পূজাৰ কথা পাতি আছোঁ বলক আগবাঢ়ি যাওঁ কুসুমে আৱৰি ধৰিছে শেৱালিৰ সুবাস খানি কুহুৱালিছে মাদল বাজিছে উজ্বলিছে বিনা পানী বঙাল বঙালনি নাটকে আছিলে তোমাৰ আৰম্ভণি কত শত শিল্পীৰ খোজবোৰে গণিছে সীমার প্রতিধ্বনি বিনা পানি বিনা পানি তুমি বিনা পানি তুমি বিনা পানি নমস্কার, মোৰ নাম শ্ৰী প্ৰণামী কাশ্যপ, মই
নগাঁও মহাবিদ্যালয়ৰ অধ্যয়নৰত। ঠিক আছে, তোমাৰ পূজা আহিলে কেনেকুৱা লাগে বাৰু? পূজা আহিলেতো খুবেই ভাল লাগে, বীণাপাণিৰ বাকৰিতে যিহেতু ঘৰ, গতিকে মহালয়াৰ পৰা এটা উখল মখল পৰিৱেশৰ সৃষ্টি হৈ থাকে, গতিকে ভাল লাগে আৰু। ভাল লাগিছে। পূজাত জেলেপি খোৱা নে নাই? খাওঁ, সেইটোতো সবৰে। এখন খোৱা, টোটেল কিমানমান জেলেপি খোৱা তুমি? মন যাব লাগিব আৰু। নাই নাই নোৱাৰো। গান গোৱা ন তুমি? গাওঁ অলপ। এবাৰ আমাৰ ৰাইজক শুনাই দিয়া গান এটা, পূজা পূজা লাগি থকা গান এটা শুনাই দিয়া। পূজা পূজা লাগি থকা গান এটা মানে এটা কাম কৰোঁ, এটা সংস্কৃতৰ এটা বন্দনাকে গাই দিওঁ। ঠিক আছে। আৰু এটা গান এটা গাই দিয়া সৰুকে। পূজা পূজা তুমি কোনবোৰ গান বেছিকৈ মনত পৰি থাকে? পূজা বুলি ক'লেতো উখল মাখল পৰিৱেশ, প্ৰিয়ংকা বাৰ লিপষ্টিক কাজল গানটো। আচ্ছা ঠিক আছে। লিপষ্টিক কাজল আনি দিবি ষ্টাইল মাৰি তোকে দেখুৱা, পূজা চাব যাম। লিপষ্টিক কাজল আনি দিবি ষ্টাইল মাৰি পূজা চাব যাম, এই ৰঙা নীলা শাড়ী পিন্ধি তোৰে লগত ফুৰিবলৈ যা। থেংক ইউ। বজা বজা, ধন্যবাদ জনাইছো। আৰু এয়া কেনেকুৱা লাগি আছে বাইদেউ? কেনেকুৱা? ভালেই লাগিছে। ভাল লাগিছে ন? ভাগৰ লাগিছে ন? অকণমান অলপ অলপ লাগিছে আৰু। গৈ পেলাই জেলেপি খাব নেকি? খাম, খাব লাগিব ন? জেলেপি আনি খাব লাগিব। ঠিক আছে, ভাল লাগিছে সকলোৰে। বাইদেউ ভাল লাগি আছে আৰু? পূজা অহা নিচিনা লাগি গ'ল। ঠিক আছে, আমি পূজাত যে জেলেপি খাম সেইটো এবাৰ কৈ দিয়ক। পূজা পূজা লাগিছে গাত, পূজা পূজা লাগিছে গাত, বাবা কেনে মজা, আমি খাম জেলেপি বজা, বাবা কেনে মজা, আমি খাম জেলেপি মজা মজা মজা। তুমি বিনা পানী, তুমি বিনা পানী।